নমস্কাৰ বন্ধুসকল, মই জিতৰ আপোনালোকে চাই আছে আসাম চলন হেল্প ইউটিউব চেনেল। বন্ধুসকল, প্ৰতিদিনৰ দৰে আজিও কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ আপোনালোকৰ মাজলৈ। খুবেই এটা গুৰুত্বপূৰ্ণ ভিডিঅ', আপোনালোকে ভিডিঅ'টো শেষলৈ চাই থাকিব। আৰু বন্ধুসকল, যদি এতিয়ালৈকে এইটো ভিডিঅ'ত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক। আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্রাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক, যাতে যেতিয়াই মই যিবোৰ ভিডিঅ' আপলোড কৰোঁ তাৰ ন'টিফিকেশ্যন মই সকলোকে আগতে আপোনাৰ মোবাইলত যায়। বন্ধুসকল, প্ৰথম খবৰটিয়ে হৈছে নিৰ্বাচনক লৈ সষ্টম অসম আৰক্ষী। ৰাজ্যত মোতায়েন কৰা হৈছে 2.41 লাখ আৰক্ষী আৰু অৰ্ধসামৰিক বাহিনী। সমগ্ৰ অসমত নিৰ্বাচন কেন্দ্ৰিক নিৰাপত্তাৰ বাবে ইতিমধ্যে নিয়োগ কৰা হৈছে 2,41,000 নিৰাপত্তাৰক্ষী। প্ৰতিটো ভোটগ্ৰহণ কেন্দ্ৰত 1জনকৈ সহস্ৰ জোৱান আৰু আন 4জনকৈ জোৱান মোতায়েন কৰাৰ ব্যৱস্থা কৰা হৈছে। মাজত মাত্ৰ 5টা দিন বাকী। 27 মাৰ্চত প্ৰথম পৰ্যায়ৰ নিৰ্বাচন অনুষ্ঠিত হ'ব। ইয়াৰ পূৰ্বে এতিয়া 3টা পৰ্যায়ত অনুষ্ঠিত হ'বলগীয়া অসম বিধানসভা নিৰ্বাচনৰ প্ৰচাৰে ৰাজ্যৰ আকাশবতা মুখৰিত কৰি তুলিছে। 15 সংখ্যক অসম বিধানসভা নিৰ্বাচনক সুচাৰুৰূপে আৰু শান্তিপূৰ্ণভাৱে অনুষ্ঠিত কৰাৰ বাবে ইতিমধ্যে নিৰ্বাচন আয়োগৰ নিৰ্দেশনা অনুসৰি সাজু হৈছে অসম আৰক্ষী। এই হিচাপত সমগ্ৰ অসমত মোতায়েন কৰা হৈছে 2,41,269 জন আৰক্ষী আৰু অৰ্ধসামৰিক বাহিনীৰ জোৱান। প্ৰতিটো ভোটগ্ৰহণ কেন্দ্ৰত থাকিব 1জন সহস্ৰ জোৱান, লগতে থাকিব আন 4জনকৈ জোৱান। পুৱা 7 বজাৰ পৰা সন্ধিয়া 6 বজালৈ চলিবলগীয়া ভোটগ্ৰহণ প্ৰক্ৰিয়াত ভোটাৰ ৰাইজৰ বাবে সাজু কৰা হৈছে 33,530টা ভোটগ্ৰহণ কেন্দ্ৰ। ইপিনে নিৰ্বাচন কেন্দ্ৰিক সুৰক্ষাৰ ক্ষেত্ৰত বিশেষ সতৰ্কতা অৱলম্বন কৰিছে অসম আৰক্ষীয়ে। ভোটাৰ ৰাইজক নিৰ্ভয়ে ভোটদান কৰিবলৈ ওলাই আহিবলৈ আহ্বান জনাইছে অসম আৰক্ষীৰ সঞ্চালক প্ৰধান ভাস্কৰ জ্যোতি মহন্তই। লগতে ছ'চিয়েল মিডিয়াৰ ওপৰতো তীক্ষ্ণ নজৰ ৰাখিছে আৰক্ষীয়ে। উল্লেখযোগ্য যে অসম বিধানসভা নিৰ্বাচনৰ পৰিপ্ৰেক্ষিতত চুবুৰীয়া ৰাজ্যকেইখনৰ আৰক্ষীৰ সৈতেও অসম আৰক্ষীয়ে সকলো প্ৰকাৰৰ তথ্যৰ আদান প্ৰদান কৰিছে। বন্ধুসকল, তাৰপিছৰ 2 নম্বৰ খবৰটিয়ে হৈছে কথমপি প্ৰাণ ৰক্ষা অসম জাতীয় পৰিষদৰ কৰ্মকৰ্তাৰ ৰৰয়াত জৰুৰী অৱতৰণ হেলিকপ্টাৰৰ। কথমপি প্ৰাণ ৰক্ষা পৰিল অসম জাতীয় পৰিষদৰ কেইবাজনো কৰ্মকৰ্তাৰ। দেওবাৰে পুৱা 10:30 বজাত ডিব্ৰুগড়ৰ মোহনবাৰী বিমানবন্দৰৰ পৰা হেলিকপ্টাৰযোগে নিৰ্বাচনী প্ৰচাৰ চলাবলৈ অসম জাতীয় পৰিষদে ব্যৱহাৰ কৰা হেলিকপ্টাৰখন উৰা মাৰিছিল লাহৰী ঘাটৰ দিশে। হেলিকপ্টাৰখনত আছিল জেৰিভে ৱাহিদ, জিয়াউৰ ৰহমান, সম্বিত শৰ্মা আৰু 1জন কৰ্মকৰ্তা। ইয়াৰ উপৰি হেলিকপ্টাৰখনৰ চালক আৰু 2জন ইঞ্জিনিয়াৰ আছিল সেই সময়ত। লাহৰী ঘাটত গৈ উপস্থিত হোৱাৰ পাছত হেলিকপ্টাৰখনত ইন্ধন ভৰাবলৈ বুলি পাইলট ৰাওনা হয় খানাপাৰালৈ। তাৰ পৰা উভতি গৈ আবেলি 3:10 বজাত তেওঁলোকক লৈ লাহৰী ঘাটৰ পৰা হেলিকপ্টাৰখনে পুনৰ ডিব্ৰুগড় অভিমুখে উৰা মাৰে। আবেলি 4 বজাত ডিব্ৰুগড় পাব লাগিছিল যদিও কাজিৰঙাৰ ওপৰত ঘূৰ্ণী বতাহৰ কবলত পৰে হেলিকপ্টাৰখন। পাইলটে বহু সময় ধৰি এই হেলিকপ্টাৰখন জৰুৰী অৱতৰণৰ বাবে চেষ্টা কৰে যদিও ৰৰয়া বিমানবন্দৰৰ সৈতে যোগাযোগ কৰাত বিমানবন্দৰ কৰ্তৃপক্ষই তেওঁলোকক জৰুৰী অৱতৰণৰ বাবে অনুমতি দিয়ে। তাৰ পাছতে হেলিকপ্টাৰখন কোনোমতে ৰৰয়া বিমানবন্দৰত অৱতৰণ কৰাবলৈ সক্ষম হয়। পাইলটগৰাকীয়ে হেলিকপ্টাৰ অৱতৰণৰ পাছত জানিবলৈ দিয়া মতে তেওঁলোকৰ এই যাত্ৰা আছিল অত্যন্ত প্ৰত্যাহ্বানমূলক। উল্লেখযোগ্য যে এই হেলিকপ্টাৰখনৰ পাইলটৰ আসনত আছিল গ্ৰীচৰ ছাল। সাংবাদিকৰ সৈতে হোৱা বাৰ্তালাপত হেলিকপ্টাৰখনত যাত্ৰী ৰূপত থকা অসম জাতীয় পৰিষদৰ মুখপাত্ৰ জিয়াউৰ ৰহমানে জানিবলৈ দিয়া মতে কোনোমতে ৰক্ষা পৰিছে তেওঁলোক। হেলিকপ্টাৰখন অৱতৰণ কৰাৰ পাছত পাইলটগৰাকীয়ে জনাইছে কি পৰিস্থিতিত তেওঁ হেলিকপ্টাৰখন চম্ভালি নি ৰৰয়াত সুচাৰুৰূপে অৱতৰণ কৰালে সেয়া অকল্পনীয়। বন্ধুসকল, তাৰপিছৰ 3 নম্বৰ খবৰটিয়ে হৈছে বিজেপিক ভোট নিদিলে নামঘৰত মুছলমানে নামাজ পঢ়িব। এই মন্তব্য কৰিছিল প্ৰশান্ত ফুকনে। আৰু প্ৰশান্ত ফুকনে কৰা এই বিতৰ্কিত মন্তব্য সন্দৰ্ভত ৰাজ্যিক বিজেপিৰ সভাপতি ৰঞ্জিত কুমাৰ দাসে ক'লে ৰাজনীতিত এইবোৰ চলেই। নিৰ্বাচনৰ দিন চুমুচপাৰ লগে লগে হাহক বিৰোধীৰ একাংশ ৰাজনৈতিক নেতাই নিকৃষ্ট ৰাজনীতিৰ আশ্ৰয় লোৱা দেখা গৈছে। কিছুদিন পূৰ্বে মৰিগাঁৱৰ বিজেপি বিধায়ক ৰমাকান্ত দেউৰীয়ে বিজেপিক ভোট নিদিলে পাপে চুব বুলি মন্তব্য কৰাৰ পিছত এইবাৰ ডিব্ৰুগড়ৰ বিজেপি প্ৰাৰ্থী প্ৰশান্ত ফুকনৰ মুখত শুনা গ'ল চূড়ান্ত সাম্প্ৰদায়িক মন্তব্য। শনিবাৰে এখন নিৰ্বাচনী সভাত ডিব্ৰুগড় সমষ্টিৰ শাসকীয় দলৰ প্ৰাৰ্থী প্ৰশান্ত ফুকনে ভাষণ প্ৰসংগত কয় যে বিজেপি চৰকাৰ নাহিলে মুছলমান লোকে নামঘৰত নামাজ পঢ়িব। প্ৰশান্ত ফুকনৰ এনে মন্তব্য এতিয়া সৰ্বত্ৰ ব্যাপক চৰ্চা লাভ কৰিছে। দেওবাৰে পুৱা ৰাজ্যিক বিজেপিৰ সভাপতি ৰঞ্জিত দাস আৰু মন্ত্ৰী পীযুষ হাজৰিকাক এই সন্দৰ্ভত প্ৰশ্ন কৰে সাংবাদিকে। সাংবাদিকৰ প্ৰশ্নত ৰাজ্যিক বিজেপিৰ সভাপতি ৰঞ্জিত দাসে কয় যে আজমলে তেনেধৰণৰ মন্তব্য কৰাৰ কাৰণেহে প্ৰশান্ত ফুকনে তেনেদৰে কৈছে। ৰাজনীতিত এইবোৰ চলেই। প্ৰশান্ত ফুকনৰ এয়া সম্পূৰ্ণ ব্যক্তিগত মন্তব্য, এয়া বিজেপিৰ ৰাজ্যিক নেতৃত্বৰ মন্তব্য নহয়। আনহাতে মন্ত্ৰী পীযুষ হাজৰিকাই প্ৰশান্ত ফুকনৰ সুৰতে সুৰ মিলাই ক'লে আজমল আহিলে সঁচা এনেকুৱা পৰিৱেশ হ'ব অসমত। বন্ধুসকল, তাৰপিছৰ 4 নম্বৰ খবৰটিয়ে হৈছে অসমত আহি প্ৰিয়ংকা গান্ধীৰ মুখত জুবিন গাৰ্গৰ প্ৰসংগ।
জৰহাটৰ নিৰ্বাচনী সভাত প্ৰধানমন্ত্ৰী কৰিলে খোৰদাৰ সমালোচনা। দেওবাৰে জৰহাটত কংগ্ৰেছ প্ৰাৰ্থী ৰাণা গোস্বামীৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলালে কংগ্ৰেছ নেত্ৰী প্ৰিয়ংকা গান্ধীয়ে। জয়াই অসম বুলি কৈ ভাষণ আৰম্ভ কৰা প্ৰিয়ংকাই আগন্তুক বিধানসভা নিৰ্বাচনত কংগ্ৰেছক ভোট দিবলৈ উপস্থিত জনতাক আহ্বান জনায়। ভাষণ প্ৰসংগত কংগ্ৰেছ প্ৰাৰ্থী ৰাণা গোস্বামীক প্ৰসংগৰে উপচালে প্ৰিয়ংকা গান্ধীয়ে। প্ৰিয়ংকাই কয় যে ৰাণা গোস্বামী আমাৰ সৈতে উত্তৰ প্ৰদেশত দীৰ্ঘ সময় ধৰি কাম কৰিছে। মই ইয়াৰ পূৰ্বে অসমলৈ আহোঁতে চাহ বাগিচাৰ লোকসকলৰ সৈতে মত বিনিময় কৰিছিলোঁ। এই মহিলাসকল অসমৰ সংস্কৃতিৰ ৰক্ষক। প্ৰধানমন্ত্ৰীগৰাকীয়ে কংগ্ৰেছে ছ'চিয়েল মিডিয়াত প্ৰকাশ কৰা এখন ভুল ফটোক লৈ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে। কিন্তু অসমৰ বানপানী কা সন্দৰ্ভত তেখেতে নীৰৱ। বিজেপিয়ে বহুত প্ৰতিশ্ৰুতি দিছিল, জাতি মাটি ভেটিৰ কথা কৈছিল, চাহ বাগিচাত বহু সুবিধা দিয়াৰ প্ৰতিশ্ৰুতি দিছিল। ইফালে অসমত বৰ্তমান দুজন মুখ্যমন্ত্ৰী আছে বুলি বিজেপি চৰকাৰক কটাক্ষ কৰাৰ লগতে অসম গণ পৰিষদক বিজেপিয়ে দিল্লী গণ পৰিষদ বনাই দিলে বুলি মন্তব্য কৰে প্ৰিয়ংকা গান্ধীয়ে। প্ৰিয়ংকাই লগতে কয় যে প্ৰধানমন্ত্ৰীগৰাকীয়ে সেয়েহে কৈছে যে বিজেপি চৰকাৰ হ'লে অসম দুটা ইঞ্জিনেৰে চলিব। তেখেতে কোন দুটা ইঞ্জিনৰ কথা কৈছে? অসমৰ মানুহক ভগৱানে যাতে তেওঁলোকৰ পৰা ৰক্ষা কৰে, প্ৰিয়ংকা গান্ধীয়ে এইদৰে মন্তব্য কৰে। ইফালে জুবিন গাৰ্গৰ পলিটিক্স নকৰিবা বন্ধু শীৰ্ষক গীতৰ কথা উল্লেখ কৰি প্ৰিয়ংকা গান্ধীয়ে কয় যে জুবিন গাৰ্গে এটা গীতত গাইছে পলিটিক্স নকৰিবা বন্ধু, আমিও বিজেপি চৰকাৰক সকলোতে পলিটিক্স নকৰিবলৈ আহ্বান জনাই আহিছোঁ। ইফালে ভাষণত প্ৰিয়ংকা গান্ধীয়ে কংগ্ৰেছৰ পাঁচ গেৰাণ্টিৰ কথা উল্লেখ কৰি চৰকাৰ গঠন কৰাৰ পিছত সকলো প্ৰতিশ্ৰুতি আখৰে আখৰে পালন কৰা হ'ব বুলি প্ৰতিশ্ৰুতি দিয়ে। বন্ধুসকল, তাৰপিছৰ পাঁচ নম্বৰ খবৰটিয়ে হৈছে একেৰাহে প্ৰায় নদিনলৈ বন্ধ থাকিব দেশৰ বেংকিং সেৱা। এদিন নহয় দুদিন নহয়, একেৰাহে প্ৰায় নদিনৰ বাবে ব্যাহত হৈ পৰিব দেশৰ বেংকিং সেৱা। সেয়ে বন্ধ আৰম্ভ হোৱাৰ পূৰ্বেই আপুনি কৰিবলগীয়া বেংকৰ কামখিনি কৰি থলে উপকৃত হ'ব। ৰিজাৰ্ভ বেংক অৱ ইণ্ডিয়াই জাৰি কৰা বেংক কেলেণ্ডাৰ অনুসৰি মাৰ্চ মাহৰ অহা সপ্তাহত তিনিদিন একেৰাহে বেংক বন্ধ থাকিব। একেদৰে এপ্ৰিল মাহৰ চাৰি তাৰিখলৈ বেংকৰ সেৱা ব্যাহত হ'ব। মাৰ্চ মাহৰ সাতাইছ তাৰিখৰ পৰা ঊনত্ৰিছ তাৰিখলৈ বেংক বন্ধ থাকিব। দ্বিতীয় শনিবাৰৰ ফাকুৱা উৎসৱৰ বাবে দেশজুৰি এই দিনকেইটাত বন্ধ থাকিব বেংক। বেংকৰ গ্ৰাহকসকলে যদি বেংকত কৰিবলগীয়া কোনো কাম থাকে তেন্তে সাতাইছ মাৰ্চৰ পূৰ্বে সেয়া কৰি লোৱা ভাল হ'ব। অন্যথা গ্ৰাহকসকলে চাৰি এপ্ৰিল পৰ্যন্ত কাম সম্পন্ন কৰিবলৈ অপেক্ষা কৰিব লাগিব। সাতাইছ মাৰ্চৰ পৰা আৰম্ভ হোৱা বন্ধৰ মাজতে ত্ৰিছ মাৰ্চ আৰু তিনি এপ্ৰিলৰ দিন দুটাত সীমিত ৰূপত বেংকৰ কাম চলিব বুলি ৰিজাৰ্ভ বেংকৰ বেংক কেলেণ্ডাৰত কোৱা হৈছে। একত্ৰিছ মাৰ্চৰ দিনটোত বেংকৰ কোনো ঘোষিত বন্ধ নাই যদিও উক্ত দিনা ইয়েৰ এণ্ডিঙৰ কামৰ বাবে বেংকত গ্ৰাহকৰ বাবে কোনো কাম কৰা নহ'ব। কেতিয়া কেতিয়া আৰু কিহৰ কাৰণে বেংক বন্ধ থাকিব চাওক। সাতাইছ মাৰ্চ মাহৰ শেষৰটো শনিবাৰ, আঠাইছ মাৰ্চ দেওবাৰ, ঊনত্ৰিছ মাৰ্চ ফাকুৱা উৎসৱ, ত্ৰিছ মাৰ্চ কেৱল পাটনাৰ বেংকসমূহ বন্ধ থাকিব, একত্ৰিছ মাৰ্চ ইয়েৰ এণ্ডিং, এক এপ্ৰিল বেংকৰ একাউণ্ট ক্লজিং, দুই এপ্ৰিল গুড ফ্ৰাইডে, তিনি এপ্ৰিল বেংক খোলা থাকিব যদিও শনিবাৰ হোৱাৰ বাবে সীমিতভাৱেহে কাম চলিব, আৰু চাৰি এপ্ৰিল হৈছে দেওবাৰ, সেইবাবে বেংক বন্ধ থাকিব। বন্ধুসকল, তাৰপিছৰ ছয় নম্বৰ খবৰটিয়ে হৈছে লুঙি পিন্ধিয়াই পালে আমেৰিকা। ছ'চিয়েল মিডিয়াত ভাইৰেল বাংলাদেশী যুৱকৰ কৃতিকাণ্ড। বাংলাদেশত লুঙিৰাতৰ সৰ্বজন বিদিত, কিন্তু লুঙি পিন্ধি আমেৰিকাত যোৱা এজন যুৱকৰ ছবি ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰিছে। জুৱেল মিয়া নামৰ যুৱকজনে লুঙি আৰু গেঞ্জি পিন্ধি আমেৰিকাত উপস্থিত হয়। লুঙি গেঞ্জি পৰিহিত যুৱকজনৰ এখন ছবি ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰিছে। আজকালত প্ৰকাশিত বাতৰি অনুসৰি যোৱা তিনি ফেব্ৰুৱাৰীত তেওঁ বাংলাদেশলৈ অহাৰ পাছত সোতৰ মাৰ্চত আমেৰিকালৈ উভতি যায়। এইদৰে উভতি যোৱাৰ পথত তেওঁ পৰিহিত পোছাক ভাইৰেল হৈ পৰে। বিমানবন্দৰৰ ইমিগ্ৰেশ্যনত লুঙি গেঞ্জি পিন্ধিয়াই নিজৰ ছবি পোষ্ট কৰে জুৱেলে। তাৰ পাছত ডিঙিত বাংলা গামোচা লৈ নিজ দেশৰ পৰা নিউয়ৰ্কলৈ উভতি যায় বাংলাদেশী যুৱকজনে। বন্ধুসকল, তাৰপিছত সাত নম্বৰ খবৰটিয়ে হৈছে লোকসভাৰ অধ্যক্ষ ওম বিৰলা কোভিড নাইণ্টিনত আক্ৰান্ত, ভৰ্তি কৰোৱা হৈছে এইমছত। লোকসভাৰ অধ্যক্ষ ওম বিৰলাৰ শৰীৰত ধৰা পৰিছে কোভিড নাইণ্টিনৰ উপস্থিতি। দেওবাৰে দিল্লীস্থিত সৰ্বভাৰতীয় আয়ুৰ্বিজ্ঞান প্ৰতিষ্ঠানৰ মিডিয়া কক্ষে এক বিবৃতিৰ যোগে এই কথা প্ৰকাশ কৰিছে। বিবৃতিটোত প্ৰকাশ কৰা অনুসৰি লোকসভাৰ অধ্যক্ষগৰাকীক ইতিমধ্যে এইমছত ভৰ্তি কৰোৱা হৈছে। অৱশ্যে তেওঁৰ স্বাস্থ্য বৰ্তমান সুস্থিৰ আৰু সকলো পেৰামিটাৰ স্বাভাৱিক বুলি কোৱা হৈছে বিবৃতিটোত। চিকিৎসালয়ৰ সূত্ৰৰ মতে আঠাৱন্ন বছৰীয়া ওম বিৰলাৰ যোৱা ঊনৈছ মাৰ্চ তাৰিখে কোভিড টেষ্ট কৰা হৈছিল। বন্ধুসকল, তাৰপিছত আঠ নম্বৰ খবৰটিয়ে হৈছে এশবাৰ নহয় দুশবাৰ মোদী অমিত শ্বাহ আহিলেও অসমত বিজেপি চৰকাৰ নহয়, দুই মেত বিজেপি বিদায়, এই মন্তব্য হাগ্ৰামা মহিলাৰীৰ। কংগ্ৰেছ মহাজোঁটৰ হৈ বিপিএফ প্ৰধান হাগ্ৰামা মহিলাৰীয়ে উত্তৰ অসমত ইখনৰ পিছত সিখন নিৰ্বাচনী প্ৰচাৰ সভাত অংশ লৈছে। বিজেপিক উৎখাত কৰিবলৈ হাগ্ৰামা মহিলাৰীৰ জোৰদাৰ নিৰ্বাচনী প্ৰচাৰ কংগ্ৰেছ মহাজোঁটৰ হৈ।
হেলিকপ্টার লৈ বিপিএফ প্রধান হাগ্রামা মহিলারিয়া মারাথন নির্বাচনী প্রচার চলাইছে। পিছে নির্বাচনী প্রচার সভাত এইবার হাগ্রামার মূল টার্গেট মন্ত্রী হিমন্ত বিশ্ব শর্মার লগতে বিজেপি দল। দেওবাৰ ঢেকিয়াজুলি সমষ্টিৰ উত্তৰাঞ্চলত সমষ্টিটোৰ কংগ্ৰেছ প্ৰাৰ্থী বেণুধৰ নাথৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাবলৈ আহি বিজেপিক গাদীচ্যুত কৰাৰ হুংকাৰ বিপিএফ প্ৰধান হাগ্রামা মহিলাৰীৰ। ঢেকিয়াজুলিৰ উত্তৰাঞ্চলৰ খাওলা চেণ্টাৰত অনুষ্ঠিত কংগ্ৰেছৰ নিৰ্বাচনী সভাত মহিলাৰীয়ে নিজৰ ভাষণত কয় যে বিজেপি অসমত হাৰিব, তাৰ বাবে প্ৰধানমন্ত্ৰী মোদী, গৃহমন্ত্ৰী অমিত শ্বাহ বাৰে বাৰে অসমত আহিছে। মোদী অমিত শ্বাহ অসমত এশবাৰ দুশবাৰ আহক, কিন্তু অসমত এইবাৰ বিজেপি হাৰিব। বিজেপিয়ে বড়জাতিক প্রমোদ বড়োর সঙ্গে চুক্তি করে প্রতারণা করেছে বলে কয় হাগ্রামা মহিলারিয়ে। আনহাতে একালর ঘনিষ্ঠ মন্ত্রী হিমন্ত বিশ্ব শর্মাক সমালোচনা করে হাগ্রামায় কয় যে মই বিদেশত না যাও, হিমন্তহে বিদেশলৈ যাওয়ার টিকট কাটিছে, বিজেপি অসমত হারি আছে, সেইবাবে বিদেশলৈ যাব হিমন্ত বিশ্ব শর্মাই। এপিনে উক্ত নির্বাচনী সভাত নিজের ভাষণত মহিলারে বিটিসি প্রধান প্রমোদ বড়োক তীব্র সমালোচনা করে প্রমোদ বড়োক বেপারী আখ্যা দিয়ে। হাগ্রামায় কয় যে বড়জাতিক বিক্রি করলে প্রমোদ বড়োয়ে। ঢেকিয়াজুলির বিজেপি প্রার্থী অশোক সিংগাল এইবার নির্বাচনত পরাজিত হব বলে কয় হাগ্রামাই। এপিনে উত্তর অসমত বিজেপিয়ে কোনকেইটা সমষ্টি হেরুয়াব সেয়া কলে হাগ্রামাই। তেওঁৰ মতে ঢেকিয়াজুলি, বৰছলা, ৰঙাপাৰা, চতিয়া, গহপুর, বিহপুরী আদি সমষ্টি এবার বিজেপিয়ে হেরুয়াব। নিজের ভাষণত মহিলারে পুনৰ কয় যে রাজ্যত কংগ্রেস মহাজোটৰ সরকার গঠন হব, বিজেপিয়ে কেবল স্লোগান দিয়ে উন্নয়নৰ, পাঁচটা বছর অসমৰ ৰাজ্যে বিজেপিৰ পৰা একো নাপালে, কেবল জাতি ধর্মর নামত বিভাজন করলে বিজেপিয়ে। উল্লেখযোগ্য যে ঢেকিয়াজুলির কংগ্রেস প্রার্থী বেণুধৰ নাথৰ হৈ ঢেকিয়াজুলির উত্তরাঞ্চলের খাওলাত প্রচার চলায় হাগ্রামা মহিলারিয়ে। বন্ধুসকল, তারপর 9 নম্বর খবরটিয়ে হয়েছে 4.1 প্রাবল্যর ভূমিকম্প জোকারি গল সমগ্র অসম। ভূমিকম্প জোকারি গল সমগ্র অসম। দেওবারে সন্ধ্যা 5:52 42 সেকেন্ডত অনুভূত হয় ভূমিকম্পর কম্পন। রিখটার স্কেলত 4.1 প্রাবল্যর আছিল ভূমিকম্পটো। ভূমিকম্পটোর অভিকেন্দ্র আছিল নগাঁও। বর্তমানলৈকে ভূমিকম্পটোর ফলত কোনো ক্ষয়ক্ষতি হওয়ার তথ্য লাভ করা হওয়া নাই। বন্ধুসকল, তারপর খবরটিয়ে হয়েছে সাবধান, দেশত পুনৰ দ্রুতগতিত বৃদ্ধি পাই আছে করোনা ভাইরাসত আক্রান্ত হওয়া আর মৃত্যু হওয়া লোকের সংখ্যা। বিগত 24 ঘণ্টাত পুনৰ নতুনকৈ 43,000 অধিক লোক আক্রান্ত হয়েছে মহামারী কোভিড-19। প্রতিদিনে বাড়ি আছে করোনাত আক্রান্ত হওয়া লোকের সংখ্যা। দেশত বিগত 24 ঘণ্টাত করোনাত আক্রান্ত হয়েছে 43,846 লোক। এই সময়ছোৱাত 197 লোকের মৃত্যু হয়েছে। উল্লেখযোগ্য যে বিগত কেইটামান দিনৰ পৰা অতিবাদভাৱে বৃদ্ধি পাইছে করোনাত আক্রান্ত হওয়া লোকের সংখ্যা। উল্লেখযোগ্য যে ভারতত ভ্যাকসিন লওয়া লোকের সংখ্যাই 4 কোটির ঘর ইতিমধ্যে অতিক্রম করেছে। ভারতত ভ্যাকসিন লওয়া লোকের সংখ্যা 4,46,03,841 জন।